জুবিনদাইতো মোক চাইনিজ বুলিয়ে মাতে। ক'ৰবাত দেখা পালোঁ চাইনিজ কি খবৰ এনেকে সোধে। খগেন ককাইদেউ হওক, কৃষ্ণমণি ককাইদেউ হওক, বিজি গগৈ হওক, মোক মানে কেনে চলিছে, ভালে চলি আছেনে, আৰু ভাল হওক, কেনেকুৱাকে মানে মোক প্ৰেৰণা যোগায়। আপোনাৰ ৱালত দেখিছো মই ইয়াত হয় হয় মই জীৱনৰ আটাইতকৈ ডাঙৰ সংগ্ৰাম হয়, আৰু তাৰ লগতে এই যে দাখন দেখিছে হয় এইটো হ'ল মানে কৰ্মৰ প্ৰতীক, আৰু এইটো ময়ে লিখিছোঁ আৰু এই দাখনো ময়ে সজাইছোঁ। তো আমি আৰু এনেই ইনকলাব চিঞৰি থাকিলে নহ'ব, হাতে কামে যদি নালাগেও আৰু কেনেকে ঘৰখন বাচিব, কেনেকে দেশখন বাচিব, কেনেকে গাঁওখন বাচিব, এখন সংসাৰ চলাই আছোঁ, দুটাকে বাচ্চা পঢ়াই আছোঁ, তো তেওঁলোকো পঢ়াব লগা হৈছে। এখন আজিকালি ইনষ্টিটিউটবিলাকত পঢ়াবলৈ হ'লে কিমান টকা লাগে, তো ষ্টাফ আছে চাৰিজনকৈ, তেখেতলোকক চলাই থাকিবলৈ আছে। তো এইখিনি যে কৰিব পাৰিছোঁ মোৰ মানে, আৰু মই একচুৱেলি ভাগ্যৱান আৰু তাতে মানে মই এই ব্যৱসায় কৰিয়ে আৰু মাটি বাৰী লৈ পিনে ঘৰ বনালোঁ। তো প্ৰথমতে ভাড়াত আছিলোঁ, তাৰপিছত নিজে চিন্তা কৰিলোঁ যে নিজৰ এখন ঘৰ হ'লে ভাল হ'ব। তো তেনেকৈ কৰি মাটি বিচাৰি ইয়াতে মাটি লৈ ঘৰ বনালোঁ। নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এখন বিশেষ পাণৰ দোকানত উপস্থিত আছোঁ। সাধাৰণতে অসমীয়া মানুহে পাণৰ দোকান বা পাণৰ ব্যৱসায় পাণ দোকানৰ ব্যৱসায় কৰা দেখিবলৈ পোৱা নাযায়। এগৰাকী অসমীয়া ব্যক্তি তেওঁ খুব সুন্দৰকৈ পাণৰ ব্যৱসায় কৰি গুৱাহাটী মহানগৰীত এজন প্ৰতিষ্ঠিত ব্যৱসায়ী হিচাপে নিজকে পৰিচয় দিবলৈ সক্ষম হৈছে আৰু সকলোৰে বাবে তেওঁ এতিয়া আদৰ্শ হৈ পৰিছে। আৰু তেখেতৰ আজি জীৱন সংগ্ৰামৰ বিষয়ে আজি কথা পাতিম। তেওঁ কেনেদৰে এই পাণৰ দোকানখন আৰম্ভ কৰিছিল, গুৱাহাটীলৈ তেওঁ কেতিয়া আহিছিল, তেওঁ শিৱসাগৰত ঘৰ, গুৱাহাটীলৈ কেতিয়া আহিছিল, গুৱাহাটীত কেনেদৰে সংগ্ৰাম কৰি তাৰপাছত পাণৰ দোকান কেনেদৰে আৰম্ভ কৰিলে, তাৰপাছত লাহে লাহে তেওঁ কেনেদৰে পাণৰ ব্যৱসায়ৰ জৰিয়তে বহুখিনি কাম কৰিবলৈ সক্ষম হৈছে, অৰ্থাৎ পাণৰ ব্যৱসায়ৰ জৰিয়তে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে, তেওঁৰ সৈতে কিছু কথা বতৰা আজি চেষ্টা কৰিছোঁ। মোৰ জাৰ্ণিটো এনেকুৱা, তো জাৰ্ণি কৰিলোঁ মই 94 লাষ্টত মানে গুৱাহাটীলৈ বুলি। তো তাৰপিছত দোকান ষ্টাৰ্ট কৰিছোঁ মই হেৰি 97 যেতিয়া আপুনি আৰম্ভ কৰিছিল হয় হয় তেতিয়া কেনেকুৱা আছিল? তেতিয়া একো নাছিল ইয়াত, মানে লকুৱা চাৰিআলি মোটামুটি একোৱেই নাছিল, তেতিয়া ওৱান ৱে আছিল হাইৱেটো, আৰু এইবিলাক ৰাস্তাও মানে ঘাট। আপোনাৰ ব্যৱসায়টো কেনেকৈ চলিছিল? তো মোৰ ব্যৱসায় একদম টুকটাক, মানে ঠিক তেনেকুৱা অলপ বিহাৰী সম্প্ৰদায় 2-4 মানুহে মানে পাণ খায় আৰু, তো বাকীটো আমাৰ অসমীয়া মানুহ খুব কমেই পাণ খায়। তো তেনেকুৱা অলপ অলপ চলিছিল আৰু, অলপ টুকটাক চলিছিল। তাৰ আগতো মই মানে কি আছে, ৱাইন শ্বপত আছিলোঁ চেলমেন হিচাপে, ৱাইন শ্বপত চেলমেন হিচাপে কাম কৰিলোঁ বাকী দশ আগৰ দশ আৰু। তাৰপিছত ক'ত শিকিলে আপুনি? তাৰপিছত মই গুৱাহাটীতে শিকা, গুৱাহাটীতে শিকা মানে মই ডাউন টাউনৰ এই হিয়ালাল পাণ্ডে পণ্ডিত তাতে মই অলপ চাই মেলি শিকিলোঁ, আৰু তেনেকৈ কৰি অলপ পাণ্ডৰ বিষয়ে গুৱাহাটী ঘূৰি মেলি এনেকৈ কৰি পিনে মই শিকা। আৰু আজি আপোনাৰ ডেইলি এনেই কিমান পাণ বিক্ৰী হয়? ডেইলি মোৰ 1500-2000, তাতকৈ ওপৰতো যায় কেতিয়াবা, মানে অলপ কমো থাকে এনেকুৱা। লাহে লাহে তাৰমানে অলপ এই জেগাবিলাকো ডেভেলপ হ'লতো, আৰু পাণ কৰা যিবিলাক কাষ্টমাৰ আছিলে মানে মোৰ মানে পাণবিলাকত সিহঁতে এটা ভাল হেৰি পালে, তো তেনেকৈ কৰি মানে আস্তে আস্তে বাঢ়িব ধৰিল, আৰু বাঢ়ি বাঢ়ি আজি এইটো পুনৰ অৱস্থা আৰু। মোৰ নাম হ'ল প্ৰণৱ গগৈ, এনেতো বাবা বুলিয়ে জানে চবে, আৰু জন্মস্থান হ'ল মোৰ শিৱসাগৰ মানে হাপেঘাটিৰ ঘৰ। এতিয়া বৰ্তমান মোৰ এড্ৰেছ হ'ল লখৰা চাৰিআলি হেনমেলা গাঁও। মোৰ ইয়াত মোৰ পৰিবাৰ আছে আৰু মোৰ ল'ৰা দুটা আছে, ইয়াতে মানে মই এই ব্যৱসায় কৰিয়েই আৰু মাটি বাৰী লৈ পিনে ঘৰ বনালোঁ। তো প্ৰথমতে ভাড়াত আছিলোঁ, তাৰপিছত নিজে চিন্তা কৰিলোঁ যে নিজৰ এখন ঘৰ হ'লে ভাল হ'ব, তো তেনেকৈ কৰি মাটি বিচাৰি ইয়াতে মাটি লৈ ঘৰ বনালোঁ, আৰু এতিয়া তাতে ছেটেল হ'লোঁ। মোৰ হাউচ নাম্বাৰ 7 লখৰা চাৰিআলি হেনমেলা। তো মই তেওঁলোকক একচুৱেলি এটাই আহ্বান কৰিম, যিকোনো কামেই নকৰক, তেওঁলোক ওলাই আহি কামবিলাকত ধৰিব লাগিব, আৰু সময়টোও চাব লাগে মানুহে, যে সময়টো অপব্যৱহাৰ নকৰি, অপব্যৱহাৰ নকৰি পিনে যদি কামত লাগে নিৰ্দিষ্ট সময়ত, যিকোনো কামেই নহওক, তো সৰু কাম বা ডাঙৰ কাম বুলি কথা নাই,
কামবিলাকত লাগিলে আমার নিবনুয়া সমস্যাটা অটোমেটিকলি দূর হবে। তো চাকরি করিম চাকরি করিম বলে থাকলে নক, তো যিকোনো কামে হোক, এই সেলুনে হোক, গ্যারেজে হোক বা পান দোকানে হোক, প্রথম প্রথম তো মানুষ ধৈর্য লাগিব। আজি আপনি যদি চাই কবাত আপনি বিহারী সম্প্রদায় এজন মানুষ চাব যে তাকে বহু ধৈর্য ধরে এদিন নয় এদিন ভাল হবই, তো সেইকাৰণে অলপ ধৈর্য ধরব আর একাগ্রতায় লাগিব লাগিব কাম, মানে যদি মরমে মনোনিবেশ করে তাহলে কামটো ভালে হব আর কেতিয়াও পিছুয়ে আসবলগিয়া নহয়। যদি কামটো বোলে সাকসেস নহব এনেকে বলে মনবিলাক যদি মানে ঢিলা করে দিয়ে তেতিয়া নহব। তারমানে মোকো কৈছিলে যে এ তুমি রয়্যাল ফ্যামিলি মানুষ তুমি পান দোকান দিয়ে নাকি এনেকা, মানে ইয়া ইটিকিং করে মানে মানুষের কিছু কাম, সেই কারণে বহু ক্ষেত্র পিছ পড়ি আছে। হয় সেই কারণে বহুত ক্ষেত্র পিছ পড়ি আছে। আর কোনোবাই মানে ধরল এটা মো কথা কো যে এ পান দোকানে কি চিনাকি দিব, হে পান দোকানী একজন এনেকা কিছু মানে চিন্তাধারা আছে মানুষবিলাক, মনবিলাক শেষ মানে বহল মনো নহয় যে সরু এজন মানে সরু কাম এটাও যে ভাল কা হব পারে সেটা মানে মানুষের মানে ধ্যানবিলাক হেবিলাক নাই। যেন চাকরি এজন চাকরি করলেহে ভাল মানুষ হয়, যে সরু কাম করলে যে ভাল মানুষ হব নয় সেটা মানে ধারণাবিলাক তেনেকুৱা। আপনি সমালোচনার সম্মুখীন হয়েছিল মানে গম পালো, হয় হয় আপনার ভাল কোনোবাই হয়তো প্রেরণাও যোগাইছিল, যথেষ্ট মানুষ আছে প্রেরণা যোগা, হয় তো মো বন্ধুবিলাক এতিয়া মই যদি কওঁ আপোনাক ইয়াতে আপনার দোকানত মই বহুখিনি ফটো দেখিছো, হয় হয় হিমা দাস, হয় থাপা জুবিন দাস আছে, হয় হয় আপনার কৃষ্ণমণি চুতীয়া, খগেন গগৈ, তেওঁলোকো আপনার ইয়া দোকানে আহে, হয় হয় আহে, তেওঁলোকে হয়তো উৎসাহ, তেওঁলোকে মোক বহু প্রেরণা যোগায়, বহুত প্রেরণা যোগায় মোক। আর জুবিনদায়েতো মোক চাইনিজ বুলিয়ে মাতে, ক'ৰবাত দেখা পালো চাইনিজ কি খবৰ এনেকে সোধে। তো তাৰপিছত আৰু আমাৰ খগেন ককাইদেউ হওক, তো কৃষ্ণমণি ককাইদেউ হওক, বিজিত গগৈ হওক, মোক মানে কেনে চলিছে, ভালে চলি আছেনে, আৰু ভাল হওক এনেকুৱাকে মানে মোক প্ৰেৰণা যোগায়। তো হিমাতো আছে, তাই মোক খুব ভাল পায় দাদা হিসাবত। আপোনাৰ ওয়ালত দেখিছো মই ইয়াত, হয় হয় মই জীৱনৰ আটাইতকৈ ডাঙৰ সংগ্ৰাম, হয় আৰু তাৰ লগতে এই যে দাখন দেখিছে, হয় এইটো হ'ল মানে কৰ্মৰ প্ৰতীক আৰু এইটো ময়ে লিখিছো আৰু এই দাখনো ময়ে সজাইছো যে এইটো মানে হ'ল কি কৰ্মৰ প্ৰতীক আৰু। তো মানে জীৱনটো এটা সংগ্ৰামেই, কৰ্মটো সংগ্ৰাম। তো আমি আৰু এনেই ইনকলাপ চিবি থাকিলে নহ'ব, হাতে কামে যদি নালাগে আৰু কেনেকে ঘরখন বাঁচিব, কেনেকে দেশখন বাঁচিব, কেনেকে গাঁওখন বাঁচিব। তো আপনি এখন দোকান দিয়ার লগতে আর এখন দোকান খুলিছে বলে গম পাইছো, অল্প জানাচ্ছি। হয় মই মানে আর এখন দোকান ব্রাঞ্চ এটা ওপেনিং করলো, তো তাতে মো এজন এমপ্লয় তাত মকরল করেছো, মানে বাবা পানসব বলে, হয় হয় বাবা পানসব বলে আছে। আপনি নিজে স্বাবলম্বী হওয়ার উপরেও কেবাজনক আপনি সংস্থাপন দিছে, কেজন আছে কর্মচারী? আপনি কর্মচারী বর্তমান মো চারিজন আছে, এজন বর্তমান ছুটিত আছে, তো এজন তেখেতে এইখান চলাই আছে আর বর্তমান আমি দুজন আছো, দা ইয়াক বর্তমান শিকাই আছো, আজি হল 5 মাহমান। তো তেনেকে আৰু কোনোবা যদি মানে ইচ্ছুক এনেকা লওয়া থাকে শিকিব খুঁজে শিকাব পাৰো, আৰু অলপ চলপ সহায়ো কৰি দিব পাৰোঁ, ক'ৰবাত বোলে কিবা দোকান লাগে কিবা লাগে। মাহে উপাৰ্জন বুলি চাওক এটা কথা কি হয়, মাহে উপাৰ্জন বুলি তো মই আপোনাক কি ধৰণে বুজাওঁ যে এখন সংসাৰ চলাই আছোঁ, দুটাকে বাচ্চা পঢ়াই আছোঁ, তো তেওঁলোকো পঢ়াব লগা হৈছে, এখন আজিকালি ইনষ্টিটিউটবিলাকত পঢ়াবলৈ হ'লে কিমান টকা লাগে, তো ষ্টাফ আছে 4 জনকৈ, তেখেতলোকক চলাই থাকিবলৈ আছে। তো এইখিনি যে কৰিব পাৰিছোঁ মোৰ মানে আৰু মই একচুৱেলি ভাগ্যৱান আৰু। ব্যৱসায়ত কি হয়, চৰকাৰী চাকৰি কৰিলে মানে আপুনি মাহেকৰ মূৰত এটা টকা পাব, সেইটো আপুনি এখন বাজেট বনাব লাগিব। আমাৰ ইয়াত তেনেকুৱা বাজেট চিষ্টেমত নাহে, আমাৰ ডেইলি পইচা আহিব, ডেইলি কম আহিব বেছি আহিব, তো ঠিক তেনেকৈ ধৰণে আমাৰ বাজেটবিলাক চলি থাকে।
দাদা আপনার বহুত বহুত ধন্যবাদ জানাইছো ইমানখিনি আমাক আজি সময় দিলে আর শুভেচ্ছা জ্ঞাপন করছো এদরে আপনি আগুয়াই যাও আর আপনি যেহেতু কইছে কোনো যদি লোক আহে আপনি শিকাই দিব আর আপনি বহুকেইজনক সংস্থাপন দিবল সক্ষম হয়েছে পুনর্বার ধন্যবাদ জানাইছো প্রিয় দর্শক এইদরে আপনার দেখালো এই ব্যক্তিজনের জীবন সংগ্রাম আর এই মুহূর্ত আপনার মাজের পর বিদায় লো ধন্যবাদ।